তোৰ ভাইহঁত কি হ'ব, বুঢ়ী হৈছা নেকি? নাই লাইফত যিটো বিচাৰিছা সেইটো পোৱা নাই, তেতিয়া কাহিনী কওঁ না। মামা নাগৰ কথা হা, সদায় দৰে ৰাতিপুৱা বিচনাৰ পৰা উঠি মোবাইলটো চাৰ্জত লগাই ধৰি মই মুখ হাত ধুব গ'লোঁ। মুখ হাত ধুই আহি অলপ গৰম পানী খাই এনে ইনষ্টাগ্ৰামটো খুলিলোঁ। আৰু এনেকৈ ইনষ্টাগ্ৰামটো চাই থকাত দি গুৱাহাটী টাইম পেজত মই এখন পোষ্ট দেখিলোঁ। প্লেচটো দেখিয়ে মোৰ যাব মন গৈছিল আৰু লোকেশ্যনটো দিয়া আছিল গুৱাহাটী, কিন্তু গুৱাহাটীৰ ক'ত? তাৰপিছত লোকেশ্যনটোৰ কথা বহুতকে সুধিলোঁ কিন্তু বিচাৰি নাপালোঁ আৰু লাহে লাহে দিনৰ লগত কথাটো পাহৰি গ'লোঁ। ৰবা ৰবা, মোৰ লগৰজনৰ নামটো কোৱাই নাই ন, কুলদীপ। মোৰ ক্লাছমেট হয় আৰু মোৰ দৰে ইও ভিডিঅ' বনাই বহুত ভাল পায়। তো ভাইহঁত, আমি যিজন তিনিটা লোকেশ্যনত, ফাৰ্ষ্ট যাম গান্ধীমণ্ডপ, তাৰ পৰা যাম মিনি তাজমহল আৰু নেক্সট লোকেশ্যনটো পিছত গৈ আছোঁ। Call it gang is the sound of the slums. From LA to Bombay, no we call.
তাৰপিছত দুপৰীয়া 3টামান বজাত আমি আমাৰ নেক্সট লোকেশ্যনটোৰ ফালে গ'লোঁ, যিটো ঠাইত ছয়মাহ আগতে মই আহিম বুলি ভাবিছিলোঁ। আজি বহুত দিন হৈ গ'ল, কিন্তু আহিব যে পাৰিছোঁ সেইটোৱেই মোৰ বাবে মুড হয়। যদি কেতিয়াবা তাত যাব বিচাৰা তে মেপত চাৰ্চ কৰিবা তিনিজেণ্ডা মন্দিৰ। তাৰপিছত মন্দিৰৰ কাষত বাইক থৈ আমি ওপৰত উঠিলোঁ। I can remember when we walked together, sharing a love I thought would last forever. Moonlight to show the way, so আৰু ভাবিছিলোঁ পাহাৰ হয় ওপৰত মানুহ নাথাকিব, আন্ধাৰ হোৱাৰ আগে আগে আহিব লাগিব, কিন্তু was my tomorrow. Then something changed her mind, her kisses told me I had no love at all to hold me. Every day I wake up, then I start to break up, lonely as a man without love. Every day ইয়াত আহি মই এটা কথা বুজিছোঁ যে তুমি মনৰ পৰা যিটো বিচৰা লাইফত সেইটো এদিন এদিন পাবাই, সেইবাবে ইমান ভাবিব নালাগে, সময় দিয়া শেষত চব ঠিক হৈ যাব। এতিয়া যাওঁ হা, মোৰ মানে অলপ কাম আছে, আৰু কাহিনীটো শুনাৰ বাবে থেংক ইউ। Oh.